তিনিচুকীয়া মটক সন্মিলনী সভা কক্ষ আয়োজিত সদ অসম আহোম সভা অসম মৰাণ সভা মটক সন্মিলনী কোচ ৰাজবংশী সোণোৱাল কছাৰী ছাত্ৰ সন্থা মৰাণ ছাত্ৰ সন্থা কৃষক যুৱ ছাত্ৰ সন্থা সুকীয়া জাতীয় সন্মিলনী আটাইকেইটা সংগঠনৰ ফলৰ পৰা আমি আজি এখন আমাৰ সভা অনুষ্ঠিত হয়। কেইবাটাও গুৰুত্বপূৰ্ণ আমি প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ। মই প্ৰস্তাৱকেইটা পাঠ কৰিবৰ কাৰণে মটক সাধাৰণ সম্পাদক কিৰণ ৰাজকৰ ডাঙৰীয়াক মই অনুৰোধ জনালোঁ। 14 অক্টোবৰ তাৰিখে উচ্চতম ন্যায়ালয়ে অসমৰ নাগৰিকপঞ্জীৰ ভিত্তিবৰ্ষ এই আইদানটোৱে আমাৰ খিলঞ্জীয়া যিখিনি ভূমিপুত্ৰ জনগোষ্ঠী জাতি জনগোষ্ঠী আছে সকলোকে ক্ষতি কৰিছে বুলি আমি অনুভৱ কৰিছোঁ। 14 আৰু 16 নৱেম্বৰ তাৰিখে তিনিচুকীয়াত ভূমিপুত্ৰ জাতীয় অভিযোগখন অনুষ্ঠিত হ'ব। উচ্চতম ন্যায়ালয়ৰ যিটো 5-জনীয়া বিচাৰপীঠৰ যিটো আইদান আছিল 17 অক্টোবৰত সেই আইদানৰ বিপৰীতে 13-জনীয়া বিচাৰপীঠত আমি পুনৰ আবেদন জনোৱাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আৰু অসম সন্মিলিত মহাসংঘ তেখেতসকলক আমি দায়িত্ব অৰ্পণ কৰিলে 1951 চনৰ নাগৰিকপঞ্জীৰ ভিত্তিবৰ্ষ হ'ব লাগে সেইটো আমাৰ ডিমাণ্ড আছে আৰু ই খিলঞ্জীয়াসকলক সুৰক্ষিত কৰি ৰাখিব। কিন্তু 71 চনটো আমাৰ বিৰোধিতা আছে। সমগ্ৰ ভাৰতবৰ্ষত যেতিয়া 51 চন হ'ব অসমৰ ক্ষেত্ৰত অসম কি ভাৰতবৰ্ষৰ অংগৰাজ্য নহয় নেকি? আজি আছোৱে যিটো 17খন ছাত্ৰ সন্থাৰ যে আছোঁ অসমৰ অভিভাৱক নেকি? তেওঁলোকে এই যে 20টা বছৰ 51ৰ পৰা 71 চনলৈ এই 20টা বছৰত তেওঁলোকে কাক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে নাগৰিক চিনাক্তকৰণৰ ভিত্তিবৰ্ষ 71 চন কৰিলে? আছোক আমি ইয়াৰ বাবে জবাবদিহি কৰিছোঁ। সমগ্ৰ ভাৰতবৰ্ষতে নাগৰিক চিনাক্তকৰণৰ ভিত্তিবৰ্ষ 1951 চন হোৱাৰ বিপৰীতে অসমত 1971 চন কৰিবলৈ উঠি পৰি লগা 17খন ছাত্ৰ সন্থাই কাক সুৰক্ষা প্ৰদান কৰিব বিচাৰিছে বুলি আজিৰ বাবে প্ৰশ্ন উত্থাপন কৰাৰ লগতে ভূমিপুত্ৰসকলৰ স্বাভিমানত আঘাত আনি বিদেশী সুৰক্ষা প্ৰদানৰ ব্যৱস্থা হাতত লৈছে বুলি অভিযোগ তুলি ভূমিপুত্ৰসকলৰ ছাত্ৰ আৰু যুৱ সংগঠন 17খন ছাত্ৰ সন্থাৰ সৈতে জড়িত হৈ আছে। সেই সকলোকে 17খন ছাত্ৰ সন্থা ত্যাগ কৰিবৰ কাৰণে আজি সভাই এক তেওঁলোকক আহ্বান জনায়। আমাৰ ভূমিপুত্ৰসকলৰ যিখিনি আমাৰ ছাত্ৰ আৰু যুৱ সংগঠন আছে সকলোকে আছু সংঘ ত্যাগ কৰিবৰ কাৰণে আহ্বান জনাই আজি এটা প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। বসুন্ধৰা 3 খণ্ডত অসম চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্ত প্ৰত্যাহ্বান জনাই খিলঞ্জীয়া জনগোষ্ঠীয় লোকক দখলী স্বত্বৰ ভিত্তিত ভূমি সত্তা দিবৰ বাবে অসম চৰকাৰ দাবী জনাই ভিত্তিবৰ্ষ 71 চনলৈকে যিটো ৰায় দিলে এই ৰায় দিয়া মাত্ৰ কেইদিনমানৰ পাছতেই বসুন্ধৰা 3 অসম চৰকাৰে লঞ্চ কৰিছে। তাত উল্লেখ কৰিছে যে 1951 চনৰ পৰা 71 চনলৈকে অহা এইসকলৰ কাৰণে স্পেচিয়েল এক্ট প্ৰভিজন উল্লেখ কৰিছে যে তেখেতলোকক বসুন্ধৰাৰ মাটি পাবৰ কাৰণে একো ডকুমেণ্ট শিথিলতা আৰোপ কৰিছে। ইয়াত মানে আমাৰ খিলঞ্জীয়া মানুহৰ চাৰ্চত যি হ'ব লাগিছিলে তাৰ বিপৰীতে কিন্তু মৰাণ মটক টাই আহোম চুতীয়া যিমান কোচ ৰাজবংশী গোটেই এইবিলাকৰ কাৰণে যিটো শিথিল হ'ব লাগিছিলে এইসকলক 3 পুৰুষ থাকিব লাগিব 3 পুৰুষ বাস কৰা ডকুমেণ্টছ দিব লাগিব তথ্য দিব লাগিব বুলি উল্লেখ আছে। তাৰ বিপৰীতে যিসকল ঘোৰখা চিডুল কাষ্টৰ যোগেদি যিটো হিন্দু বঙালী আহিছে বাহিৰৰ পৰা সেইসকলক কিন্তু শিথিলতাৰ ব্যৱস্থা কৰা হৈছে। ই সামান্য নথি পত্ৰ দেখালে মানে তাত ভূমি পাব। গতিকে এইটো কেনেকুৱা নীতি? আমি ৰাজকীয় জাতি হেজাৰ হেজাৰ বছৰৰ পৰা আমাৰ মাটি আমি বাস কৰি আছিলোঁ ইয়াত আমি 3 পুৰুষৰ মা ডকুমেণ্ট বাস কৰাৰ নথি পত্ৰ দিব লাগিব তেখেতলোকে একো ডকুমেণ্ট নিদিয়াকৈ ইয়াৰ লগে লগে মাটি পাব ই কেনেকুৱা উপনিৱেশিক চৰকাৰৰ চৰিত্ৰ? গতিকে এইটো স্পষ্ট হৈ পৰিছে আমাৰ খিলঞ্জীয়া ৰাইজে কেতিয়া নামানে আৰু ইয়াৰ কাৰণে আইনগত যুঁজ চলিব এই কথাটো স্পষ্টভাৱে আমি ঘোষণা কৰিছোঁ। অসমৰ জাতীয় অংগ অসমৰ সন্মিলিত মহাসংঘৰ নেতৃত্বত 17খন আহোম সভাই সুপ্ৰিম কোৰ্টত কৰা 877/2014 নং গোচৰক 1955 চনৰ নাগৰিকত্ব আইনত 1985 চনৰ 6 ক যুক্ত কৰি 1971 চনৰ 25 মাৰ্চৰ ভিতৰত পূব পাকিস্তানে বাংলাদেশ নামৰ স্বাধীন ৰাষ্ট্ৰ গঠনৰ দাবীত চলা সংগ্ৰামৰ সময়ত অসমলৈ পলাই আহি বসবাস কৰা বাঙালী ভাষী হিন্দু মুছলমানৰ বিদেশী লোকৰ নাম অসমৰ ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰা কাৰ্য সংবিধান বিৰোধী তথা সংবিধানৰ 5, 6, 14, 21 আৰু 29 আৰু 355 নং অনুচ্ছেদৰ উলংঘা কৰাৰ অভিযোগ তোলা
হৈছিল প্ৰান্ত বিচাৰ 2023 চনৰ 5 6 7 আৰু 12 ডিসেম্বৰত 5 জনী সাংবিধানিক বিচাৰপীঠত মাংগৰ গোচৰ হৈতে বিচাৰ কৰি 17 অক্টোবৰত ৰায়দান কৰিছিল সৰু অসম আহোমবাই 17 অক্টোবৰত দিয়া ৰায় সংবিধান বিৰোধী তথা পক্ষপাতমূলক আৰু খিলঞ্জীয় বিৰোধী বুলি অভিহিত কৰিছে লগতে অসমৰ সন্মিলিত মহাংগৰ হৈতে আলোচনা কৰি এই ৰায় পুনৰ বিবেচনা কৰিবলৈ সুপ্ৰিম কোৰ্টৰ সৰ্বোচ্চ প্ৰয়োজনীয় সাংবিধানিক বিচাৰপীঠক বিচাৰ আবেদন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত যাৱতীয় প্ৰয়োজনীয় কাম কৰিবলৈ মহাংগৰ কাৰ্যকৰী সমিতি মতিউৰ ৰহমানৰ ওপৰত দায়িত্ব অৰ্পণ কৰা হৈছে লগতে নাগৰিক পঞ্জী সম্পৰ্কীয় গোচৰ শীঘ্ৰে শুনানি অনুষ্ঠিত কৰিবলৈ সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশক আবেদন জনাবৰ বাবে যাৱতীয় কাম কাজ কৰিবলৈ মতিউৰ ৰহমানৰ হাতত দায়িত্ব অৰ্পণ কৰা হৈছে বুলি সৰু অসম আহোমৰ সভাপতি মই শশাংক নৰৱে এইটো জনাইছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ